খোৰাই মাতিলে কাল অমানিশা। গুৱাহাটীৰ জালুকবাৰীত ভয়াৱহ পথ দুৰ্ঘটনা, চিতাতে মৃত্যু সাতজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰৰ। 7 নং ছাত্ৰবাসৰ আৱাসী আছিল ছাত্ৰকেইজন। নিশা মহানগৰীত সংঘটিত হ'ল এক ভয়াৱহ পথ দুৰ্ঘটনা। মহানগৰীৰ জালুকবাৰীত সংঘটিত এই পথ দুৰ্ঘটনাত 7জনকৈ যুৱকে হেৰুৱালে প্ৰাণ। চিতাতে নিহত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7 নং ছাত্ৰবাসৰ ছাত্ৰকেইজন ক্ৰমে কৌশিক মোহন, কৌশিক বৰুৱা, ৰাজকিৰণ ভূঞা, ইমন বৰুৱা, অৰিন্দম ভৱাল, উপাংশু শৰ্মা আৰু নিয়ৰ ডেকা। স্কৰ্পিঅ' বাহনত যাত্ৰা কৰি থকা অৱস্থাতেই নিয়ন্ত্ৰণ হেৰুৱাই বাহনখনে খুন্দা মাৰিছিল ডিভাইডাৰত। পৰৱৰ্তী সময়ত ডিভাইডাৰৰ পৰা নীলগত ৰৈ থকা বাহনত আহি দ্বিতীয়টো খুন্দা মাৰে স্কৰ্পিঅ'খনে, যাৰ ফলত স্কৰ্পিঅ'খনত থকা 7জনকৈ যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল। তথ্য অনুসৰি যুৱককেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ আছিল। 7জনকৈ যুৱকৰ ভিতৰত গুৱাহাটীৰ অৰিন্দম ভৱাল আৰু নিয়ৰ ডেকা, শিৱসাগৰৰ কৌশিক মোহন, নগাঁৱৰ উপাংশু শৰ্মা, মাজুলীৰ ৰাজকিৰণ ভূঞা, ডিব্ৰুগড়ৰ ইমন বৰুৱা আৰু মংগলদৈৰ কৌশিক বৰুৱা। আৰক্ষীৰ ভাষ্য অনুসৰি ডিভাইডাৰৰ পাছত ৰৈ থকা DI পিকআপ ভেনত আহি খুন্দা মাৰিছিল স্কৰ্পিঅ'খনে। ধ্বংসপ্ৰাপ্ত স্কৰ্পিঅ'খনৰ অৱস্থাৰ পৰা সহজেই অনুমেয় যে তীব্ৰ গতিত আছিল বাহনখন। আনহাতে দুয়ে সংবাদ মাধ্যমে প্ৰকাশ কৰা বাতৰি অনুসৰি স্কৰ্পিঅ'খনৰ ভিতৰত উদ্ধাৰ কৰা হৈছে সুৰাৰ বটল। অৱশ্যে প্ৰকৃত ৰহস্য আৰক্ষীৰ তদন্ততহে জানিব পৰা যাব আগন্তুক সময়ত।